Hey guys, welcome to my channel. আজি মই লৈ আহিছোঁ এটা চিলি চিকেনৰ ৰেচিপি। বহুত ইজি হয়, ঘৰত বহুত ইজিলি বনাব পাৰে আপোনালোকে। আহকচোন চাই লওক কেনেকৈ বনাওঁ মই। চিলি চিকেন বনাবলৈ লাগিব হাফ কেজি চিকেন লৈছোঁ মই। চিকেনটো কাটি লৈছোঁ, বনলেছ চিকেন। আৰু লাগিব আমাক নিমখ 1 টিস্পুন, কালি মিৰ্চ পাউডাৰ 1 টিস্পুন, আৰু লাগিব আদা নহৰু পেষ্ট 1 টিস্পুন, আৰু লাগিব কণী এটা ফেটি লৈছোঁ। এটা কণী নালাগিব পাৰে, কণীটো আমি চাই চিতি দিম। আৰু লাগিব কৰ্ণফ্ল'ৰ ইয়াতে মই 2 টেবুল স্পুন লৈছোঁ। আৰু ময়দা লৈছোঁ 1 টেবুল স্পুন। ময়দাটো অপশ্যনেল হয়, যদি কৰ্ণফ্ল'ৰ দিব খোজে কৰ্ণফ্ল'ৰটো দিব পাৰে। এতিয়া এইখিনি আমি মিক্স কৰিম। আৰু মেইন লাগিব আৰু চয়া চচ লাগিব। চয়া চচ 2 টিস্পুন হ'লে হৈ যাব। এতিয়া আমি এইখিনি গোটেইখিনি ইনগ্ৰিডিয়েণ্ট মিক্স কৰি চিকেনখিনি মেৰিনেট কৰি থৈ দিম। মেৰিনেট আপোনাৰ হাফ এন আৱাৰলৈ মেৰিনেট কৰি থৈ দিম। এয়া চিকেনখিনি মিক্স হৈ গ'ল। কণী গোটেইখিনি নালাগিলে আধা কণী দি দিলোঁ। এতিয়া এইখিনি ঢাকি থৈ দিম, হাফ এন আৱাৰৰ কাৰণে মেৰিনেশ্যনৰ কাৰণে থৈ দিম। চিকেনখিনি মেৰিনেট হ'বলৈ থৈ দিলোঁ। এতিয়া আমি গ্ৰেভিটোৰ ৰেডি কৰিম। গ্ৰেভিটোৰ কাৰণে কি লাগিব আহক চাওঁ ইনগ্ৰিডিয়েণ্টখিনি। এতিয়া মই ইয়াতে মজলীয়া আকাৰৰ পিঁয়াজ 2টা কিউব চাইজত কাটি লৈছোঁ এনেকৈ, আৰু এটা ডাঙৰ কেপচিকাম কাটি লৈছোঁ কিউব চাইজত, আৰু 2টা বা 3টা জলকীয়া সৰু সৰুকৈ কাটি লৈছোঁ এনেকৈ মিহিকৈ, আৰু 1.5 টেবুল স্পুন নহৰু সৰু সৰুকৈ কাটি লৈছোঁ, আৰু 1.5 টেবুল স্পুন আদা কাটি লৈছোঁ সৰু সৰুকৈ, আৰু নিমখটো সোৱাদ অনুসৰি বাৰু। আৰু লাগিব আমাক চিলি চচ, ভিনেগাৰ, চয়া চচ, আৰু লাগিব কৰ্ণফ্ল'ৰ, আৰু লাগিব আমাক টমেটো চচ। ইয়াৰ পৰিমাণখিনি মই যেতিয়া দি দিম তেতিয়া কৈ যাম। এয়া চিকেনখিনি মেৰিনেশ্যন হৈ গ'ল। এতিয়া মই চিকেনখিনি ফ্ৰাই কৰি লওঁ। কেৰাহী এখন পাতি লৈছোঁ, কেৰাহী গৰম হৈছে। ইয়াতে মই ৰিফাইন তেল দি দিম। ৰিফাইন দি দিলোঁ। ল' টু মিডিয়াম ফ্লেমত ৰাখিব। তেলখিনি গৰম হ'লে এপিচ এপিচকৈ চিকেনখিনি আমি দি দিম। তেলখিনি গৰম হৈ গ'ল। এতিয়া মই ইয়াতে চিকেন পিচকেইটা এড কৰিম। অকণমান গেপ ৰাখি এড কৰিব যাতে কেইটা চিপকি নাযায়। ফ্লেমটো ল' টু মিডিয়ামত ৰাখিব।
5 পৰা 7 মিনিট মান এনেদৰে লৰাব গোল্ডেন ব্ৰাউন হোৱালে আৰু যেতিয়া পকৰীৰ এটা ধুনীয়া সেন্ট আহিব ন তেতিয়া গম পাব আৰু এইখিনি হৈ গৈছে সিজি গৈছে এইখিনি ভাজি হৈ গ'ল ধুনীয়া গোল্ডেন ব্ৰাউন হৈছে এতিয়া এখন এবজৰ্বিং পেপাৰ ল'ব মই টিস্যু পেপাৰে লৈছোঁ বাৰু তাতে এইকেইটা পকৰীকেইটা নমাই দিব তাতে এক্সেছ তেলখিনি এবজৰ্ব কৰে এয়া এইখিনি পেপাৰ এখনত উলিয়াই ল'লোঁ যাতে এক্সট্ৰা তেলখিনি এবজৰ্ব কৰি লয় আৰু আমি এতিয়া বাকীকেইটাও বনাই ল'ম বাকীখিনি পকৰীখিনি হৈ গ'ল এতিয়া আহক গ্ৰেভিটো বনাম আমি এতিয়া কেৰাহীখন গৰমটো হৈ আছে অলৰেডি তেলখিনি মই চেঞ্জ কৰি দিলোঁ এতিয়া নতুন তেল ইয়াতে দি দিম আপোনালোকে 2 টেবুলস্পুন মান তেল দি দিব চাইনিজ ডিশত তিলৰ তেল বেছি ভাল লাগে কিন্তু মোৰ তাতে এভেইলেবল নাই তো মই ৰিফাইন তেলে ইউজ কৰিম তেলখিনি গৰম হৈছে এতিয়া ইয়াতে দিম ফুটি লোৱা আদাখিনি ফুটি লোৱা নহৰুখিনি আৰু ফুটি লোৱা জলকীয়াখিনি এইখিনি 40 সেকেন্ড মান এনেকৈ ফ্ৰাই কৰিম এতিয়া আমি ইয়াতে এড কৰিম কাটি লোৱা পিয়াজ আৰু ক্যাপসিকামখিনি গেছৰ ফ্লেমটো হাই কৰিব আৰু এইখিনি 3 মিনিট মান হাই ফ্লেমত ফ্ৰাই কৰিব লাগিব এতিয়া আমি ইয়াতে এড কৰিম ৰেড চিলি সস 2 চামুচ চামুচ টমেটো সস 4 চামুচ চামুচ ভিনেগাৰ soya sauce চামুচ আৰু যদি আপোনালোকে জ্বলা বিচাৰে ইয়াতে চামুচ মানে নিজৰ সোৱাদ অনুসৰি আপোনালোকে জলকীয়া পাউডাৰো এড কৰিব পাৰিব ইয়াতে এড কৰিম নিমখ
নিমখ সোৱাদ অনুসৰি চাই ল'ব নিমখটো। এতিয়া ইয়াতে আমি কৰ্ণফ্ল'ৰখিনি এড কৰিম। এয়া মই কৰ্ণফ্ল'ৰখিনি পেষ্ট বনাই লৈছোঁ এনেকৈ পানী মিক্স কৰি। কৰ্ণফ্ল'ৰখিনি এড কৰোঁতে গোটেইখিনি একেলগে এড কৰি নিদিব। এখন হাতেদি কৰ্ণফ্ল'ৰখিনি এড কৰিব আৰু এখন হাতেদি এনেকৈ কৰচখন লৰাই থাকিব। এইখিনি 2-3 মিনিটমান এনেকৈ লৰাই ৰান্ধিব, যাতে কৰ্ণফ্ল'ৰখিনি কেঁচা কেঁচা ভাৱটো নোহোৱা হৈ যায়। এয়া হৈ গ'ল। এতিয়া মই চিকেনখিনি এড কৰিম ইয়াতে, ভাজি ৰখা চিকেনখিনি। এয়া ইমান ধুনীয়া হৈ গ'ল। মই গ্ৰেভিটো অকণ কম বনাইছোঁ। আপোনালোকে যদি গ্ৰেভিৰ পৰিমাণটো বঢ়াব বিচাৰে তেতিয়াহ'লে কৰ্ণফ্ল'ৰত অকণমান বেছিকৈ গুলি পেলাই ইউজ কৰিব। সেনেকৈ আপোনালোকে গ্ৰেভিটো কম বেছি কৰিব পাৰিব। এয়া ৰেডি আমাৰ ঘৰতে বনোৱা ৰেষ্টুৰেণ্ট ষ্টাইল চিলি চিকেন। দেখিবলৈ যেনেকুৱা য়াম্মি হৈছে, খাবলৈও এনেকুৱা টেষ্টি হৈছে। আপোনালোকে বনাই খাই চাব এবাৰ। আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু কিবা ক'বলগীয়া থাকিলে কমেণ্ট বক্সত জনাব। আজিলৈ বাই বাই, টেক কেয়াৰ।